নমস্কাৰ বন্ধুসকল মই নিকিব স্বাগতম জনাইছোঁ দ্য নলেজ হাবৰ এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত আজি আমি ডিছকাছ কৰিম সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা এটি বৃহৎ ভেকেঞ্চি আপডেট আহিছে আপোনালোকৰ আজি এইটো আপডেট আহিছে আৰু আমি ইয়াৰ ওপৰত ডিটেইল ভিডিঅ' বনাম আজিৰ ভিডিঅ' আপোনালোকে গম পাব ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব তাৰ লগতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি কি আছে ষ্টেজ ৱাইজ আপোনালোকৰ চিলেকশ্যন প্ৰচেছখিনি কেনেকুৱা হ'ব চেলাৰী ষ্ট্ৰাকচাৰ সকলোখিনি আপোনালোকে ভিডিঅ' পাব ভিডিঅ'টো মোৰ লগত শেষলৈকে চাওক যাতে মই দিয়া একো এটা ইনফৰমেশ্যন আপোনালোকে মিছ কৰিব নোৱাৰে আহক দেৰি নকৰি আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰি লৈ যাওঁ যিহেতু মই অলৰেডি কৈছোঁ ভেকেঞ্চি আহিছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা য'ত থাকিব সুপ্ৰিম কোৰ্ট ল ক্লাৰ্ক ৰিক্ৰুটমেণ্ট 2026 কাৰণে য'ত আপোনালোকৰ ল ক্লাৰ্ক-কাম-ৰিচাৰ্চ এছ'চিয়েটৰ ভেকেঞ্চিকেইটা আহিছে য'ত 90টা টোটেল আপোনালোকৰ ভেকেঞ্চি আছে 2026-27 বৰ্ষৰ কাৰণে এই পোষ্টকেইটা আহিছে কণ্টেক্সুৱেল বেচিছত হয় কিন্তু চেলাৰী ষ্ট্ৰাকচাৰ খুবেই ভাল এবাৰ চাই লওঁ অৰ্গেনাইজেশ্যন নেম সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া পোষ্ট নেমটো আছে ল ক্লাৰ্ক-কাম-ৰিচাৰ্চ এছ'চিয়েট য'ত থাকিব টোটেল পোষ্ট 90টা যিহেতু এইটো কণ্টেক্সুৱেল বেছত হয় 2026-27 বৰ্ষৰ কাৰণে আপোনালোকৰ এক্সটেণ্ডো হৈ যাব পাৰে আৰু এছাইনমেণ্ট টাৰ্ম 26-27 মই অলৰেডি কৈছোঁ আৰু মান্থলি ৰিমুনেশ্যন 1 লাখ টকা দি আছে গতিকে চেলাৰী ষ্ট্ৰাকচাৰ খুবেই ভাল অল অভাৰ ইণ্ডিয়া ভেকেঞ্চি হয় অসমৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব অল ইণ্ডিয়া আপোনালোকৰ এলিজিবল পেন ইণ্ডিয়া পোষ্ট হয় তাৰ ওপৰঞ্চি এপ্লিকেশ্যন বোৰ আপোনালোকৰ অনলাইন হ'ব অফলাইনৰ কোনো সুবিধা ইয়াত নাইকিয়া আৰু অফলাইন বা আপোনালোকৰ পোষ্টেল যোগে এপ্লাই নকৰিব আপোনালোকৰ ৰিজেক্ট কৰি দিয়া হ'ব অনলি অনলাইনৰ যোগেদিহে এইটো এপ্লাই কৰিব পাৰিব আবেদন প্ৰক্ৰিয়াৰ আপোনালোকৰ ষ্টাৰ্ট ডেট 20 জানুৱাৰী মানে আজিৰ দিনত আৰম্ভ হৈছে লাষ্ট ডেট দিয়া হৈছে আপোনালোকৰ 7 ফেব্ৰুৱাৰী তাৰিখে ৰিটেন এক্সাম ডেটো আপোনালোকৰ ফিক্স থাকে যেহেতু সুপ্ৰিম কোৰ্টৰ এক্সাম হয় 7 মাৰ্চত আপোনালোকৰ ৰিটেন এক্সাম হ'ব আৰু মডেল এনচাৰ কি ৰিলিজ তাৰ 8 তাৰিখে কৰি দিব লাষ্ট ডেট এনচাৰ কি আপোনালোকৰ কি অবজেকশ্যন 9 মাৰ্চলৈকে আপোনালোকে কৰি ল'ব পাৰিব যদি কিবা খেলি মেলি থাকে এতিয়া আহোঁ ফি ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব এপ্লাই কৰিবৰ কাৰণে চাওক অল কেণ্ডিডেটছ আপোনালোকে আপোনালোকৰ 750 দিব লাগিব আৰু মোড অফ পে'মেণ্ট আপোনালোকৰ অনলাইন অনলি যিকোনো অনলাইন মাধ্যম যোগে আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব আৰু প্ৰথম দিছে পোষ্ট নেম অলৰেডি ক'লোঁ ভেকেঞ্চি 90টা আৰু যদি কোৱালিফিকেশ্যনৰ কথা পাতো আপোনালোকে যদি LLB কৰি ৰাখিছে আপোনালোকে এইটো পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰে যিহেতু সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ পোষ্টটো হয় আৰু ইয়াত এপ্লাই কৰিব হ'লে মিনিমাম 20 ইয়াৰ্ছ আৰু মেক্সিমাম 32 ইয়াৰ্ছ আৰু এজ অন 7 ফেব্ৰুৱাৰী 2026 আৰু এজ উইল বি ষ্ট্ৰিক্টলি আপোনালোকক কেলকুলেটেড এজ পাৰ দ্য কাট অফ ডেট মেনশ্যন ইন দ্য নটিফিকেশ্যন যিটো মই আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত ইয়াত কমপ্লিট নটিফিকেশ্যনটো মই আপোনালোকক দি দিম আৰু যদি গভৰ্ণমেণ্টৰ নীতি নিয়ম অনুসৰি ST SC OBC যদি কিবা আপোনালোকৰ কমিউনিটি আণ্ডাৰত আছে আপোনালোকে এজ ইলেকশ্যনৰ সুবিধাটো ইয়াত পাব সিলেকশ্যন প্ৰচেছ আপোনালোকৰ 3টা ষ্টেজত হ'ব প্ৰথম হ'ব আপোনালোকৰ চইচ বেছড টেষ্ট দেন হ'ব আপোনালোকৰ ছাবজেক্টিভ ৰিটেন টেষ্ট মানে যোনটো ছাবজেক্টৰ ওপৰত জ্ঞান আছে সেই জ্ঞানৰ ওপৰত আপোনালোকৰ টেষ্টটো হ'ব মানে আপোনালোকৰ যিহেতু এইটো আপোনালোকৰ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া পোষ্ট হয় গতিকে ল'ৰ ওপৰত আপোনালোকৰ জ্ঞান থাকিব লাগিব দেন আপোনালোকৰ ইণ্টাৰভিউ হ'ব এতিয়াও হাউ টু এপ্লাই আপোনালোকে এপ্লাইটো কেনেকৈ কৰিব এপ্লাই কৰিব হ'লে আপোনালোকে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া অফিচিয়েল ৱেবছাইটত যাব লাগিব তাত গৈ পেলাইহে আপোনালোকে এপ্লাই কৰিব পাৰিব নিজৰ নাম আৰু মোবাইল নম্বৰ দি পেলাই বা লগইন আইডি দি পেলাই ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত আপোনালোকে নতুন পেজ খোল খাই যাব তাৰ পাছত আপোনাৰ নিজৰ সকলো ডকুমেণ্ট নথিপত্ৰখিনি দি চাইন ছিগনেচাৰ আৰু ফিজটো পে'মেণ্ট কৰি দিয়াৰ পাছত আপোনালোকে এই ফাইনেল আপোনালোকে একনলেজমেণ্ট শ্লিপ ওলাই আহিব সেই শ্লিপটো আপোনালোকে ভালকৈ ৰাখিব ইন ফিউচাৰ দৰকাৰ পৰিব যেতিয়ালৈকে ইয়াৰ আপোনালোকৰ ৰিজাল্ট ডিক্লেয়াৰ নকৰে আপোনালোকে এই একনলেজমেণ্ট শ্লিপখনৰ দৰকাৰ হ'বই তাৰ পাছত সুপ্ৰিম কোৰ্টৰ আপোনালোকৰ নটিফিকেশ্যন যোনটো অফিচিয়েল নটিফিকেশ্যন আছে সেইটো যদি আহিছে মই তাৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম অফিচিয়েল ৱেবছাইটটো আপোনালোকক মই দি দিম আৰু মই মোৰ হোৱাটছআপ চেনেলৰ লিংকটো মই মোৰ আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দিম তাত থৈ দি আপোনালোকে মোক এবাৰ ফ'ল' কৰি ৰাখিব যাতে এনেকুৱা ধৰণৰ কিবা আপডেট যদি ইয়াত মিছ কৰি পেলাই তাত যাতে কোনো ধৰণৰ আপডেট মিছ কৰিব নোৱাৰে লগতে মোৰ GK চেনেলটো আপোনালোকে ফ'ল' কৰক তাতে হ'লে আপোনালোকে মষ্ট ইম্পৰ্টেণ্ট GK আৰু ৰিপিটেটিভ GKখিনি আপোনালোকে পাই থাকিব পাৰিব এইখিনি আছিল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া যদি ভেকেঞ্চি আহিছে তাৰ ভিতৰত ডিটেইল ডিছকাশ্যন আমি সকলোখিনি ডিছকাছ কৰিলোঁ কণ্টেক্সুৱেল পোষ্ট যিহেতু হয় চেলাৰী ষ্ট্ৰাকচাৰ খুবেই ভাল মান্থলি ৰিমুনেশ্যন আপোনাৰ 1 লাখ টকা পাব গতিকে 1 লাখ টকা কম নহয় যিকোনো আপোনালোকৰ হাই লেভেল চেলাৰী বুলিও ক'বলৈ পাৰি অনলাইন যোগে হ'ব যদি কিবা অসুবিধা পায় যদি নোৱাৰে মোক আপোনালোকে জনাব আৰু আবেদন প্ৰক্ৰিয়াটো আপোনালোকে আমাৰ থ্ৰুদি কৰিব পাৰিব মই মোৰ স্ক্ৰীণত মোৰ নাম্বাৰ দি দিম মই সকলো ভিডিঅ'ৰ মোৰ এণ্ডত মই মোৰ নাম্বাৰ দি দিওঁ তাত যোগাযোগ কৰিলে আপোনালোকক মই এপ্লাইটো কৰি দিম কল নকৰিব কল কৰিলে উপলব্ধ নহওঁ আপোনালোকে জাষ্ট মেছেজ কৰি দিব মই আপোনালোকক গোটেইখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকে এপ্লাইটো কৰি দিব চেষ্টা কৰিম আমাৰ টিমে কৰি দিব এইখিনি আছিল আজিৰ এই ভিডিঅ'টো যদি ভিডিঅ'টো ভাল পাইছে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব লগতে মোৰ হোৱাটছআপত ফ'ল' কৰিব লগ পাম দ্য নলেজ হাবৰ আন এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত